Hello everyone. আজি যেটো সেশন মই লৈ আইছো এই সেশনটো হৈছে যে প্ৰিলিমছ ক্লিয়াৰ কৰাৰ পিছত ইয়াতে এটা কথা এটা আহিছে যে ৫০,০০০ কৈ টকা ঠিক আছে সো ইয়াৰে কিছুমান ক্ৰাইটেৰিয়া আছে কি নাই সেই সকলোবিলাক ইয়াতে আজি ডিসকাস কৰিম সেইটো হৈছে যে আপুনি যদি প্ৰিলিমছ ক্লিয়াৰ কৰিছে তেতিয়া হলে ইয়াৰে ফাৰ্দাৰ আপোনাৰ প্ৰিপাৰেচনৰ কাৰণে গভৰ্নমেন্টে কি কৰিছে গভৰ্নমেন্টে আপোনালোকক ৫০,০০০ কৈ টকা দিছে এইটো যোৱা বছৰ নোটিফিকেশন হিচাপত আপোনাৰ ৫০,০০০ টকা কৈছিল যত ওবিসি সকলক ৫০,০০০ টকা কৈ দিয়া হৈছে তাৰপিছতে আৰু এসসি এসটি তেনেকৈ আপোনাৰ পইচা দিয়া হৈছিল ঠিক আছে এইবাৰ নোটিফিকেশনটো অহা নাই কিন্তু যেতিয়া নোটিফিকেশনটো আহিব তেতিয়া আপোনালোকে এপ্লাই কৰিব লাগিব হয়তো আপোনালোকে একেলগে নাপাবও পাৰে বাট the thing is apply কৰি থৈ দিব যদিহে আপুনি OBC SC ST ৰ ভিতৰত যদি আপুনি পৰে এতিয়া এপ্লাই কেনে কৰিব নোটিফিকেশন যেতিয়া আহিব তেতিয়া ওয়েবসাইটত গৈ কিনে আপুনি এটা এপ্লাই কৰিব লাগিব ক্ৰাইটেৰিয়া হৈছে আপুনি APSC prelims 2023 ক্লিয়াৰ কৰিবই লাগিব তাৰে লগতে আপুনি আপলোড কি কৰিব লাগিব আপুনি আপলোড কৰিব লাগিব যিখন roll number থাকা যিখন এডমিট কাৰ্ড আছে সেই এডমিট কাৰ্ডখন আপুনি সাবমিট কৰিব লাগিব তেতিয়া তাৰ পিছত হয়তো अगेन মই কৈছো যে যোৱা বছৰৰ পইচা আপোনাৰ বহুত দেৰিকে পাইছে ঠিক আছে গতিকে এপ্লাই কৰিব এপ্লাই কৰাৰ পিছত কিন্তু ইয়াতে আপোনাৰ যিখিনি পইচা দিয়া হৈছে সেইখিনি পইচা কিন্তু এনে অযথা খৰচ কৰিবলৈ দিয়া নাই কিয়া ঠিক আছে হেতু আপোনাৰ দিয়া হৈছে যাতে ফাৰ্দাৰ মেইনছৰ কাৰণে আপোনালোকৰ প্ৰিপাৰেচনটো ভালকৈ কৰিব পাৰে ঠিক আছে সো ইয়াতে মই আৰু এটা আপোনালোক ইনফৰমেশন এটা মই দি থৈ দিও যে মেইনছৰ এক্সামৰ কাৰণে প্ৰিপাৰেচন আপোনাৰ হয়তো এতিয়া প্ৰিপাৰেচন হে এতিয়া আনসাৰ ৰাইটিং কৰিব লাগে ঠিক আছে সো হেতু কাৰণে আপোনালোকে আনসাৰ ৰাইটিং কৰাটো যে একেবাৰে আপোনালোকে দেই এটু কাৰণে আটা 24/7 আপোনালোকৰ কাৰণে এটা আনসাৰ ৰাইটিংৰ কাৰণে এটা বেচ একচুয়ালি নহয় একচুয়ালি ইয়াতে 12খনকৈ ফুল লেংথ মক ইয়াতে আপোনাৰ দিয়া হৈছে যত 12খনকৈ মক টেষ্ট থাকিব প্লাস সবতছে ভাল কথাটো হৈছে ইয়াতে মডেল আনসাৰ থাকিব ঠিক আছে আপুনি সেই মডেল আনসাৰ বিলাক আপুনি ইভালুয়েশনৰ কাৰণে দিব পাৰে ইভালুয়েশন দিয়াৰ কাৰণে কি ভাল হয় ইভালুয়েশন দিলে যাতে আপোনাৰ কি হয় যে যদি কিবা ভুল হৈছে শুদ্ধ হৈছে এড কৰিব লগা আছে নাই তেতিয়া হলে হেবিলাক চাব পাৰে ঠিক আছে মডেল আনসাৰ আপোনাক প্ৰভাইড কৰা যাব কোৱেশ্চন আপোনালোকে চেক কৰাৰ কাৰণে আপোনালোকে আমাক দিব পাৰিব ঠিক আছে WhatsApp Telegram email ID সকলোবিলাক আপোনালোক দি দিয়া হ'ব আৰু এই যি 12টা লেংথ আছে এই 12টা ফুল লেংথ মক টেষ্ট আছে এইখিনি আপুনি জাস্ট পাব at 976 rupees just code use কৰিব লাগে Y704 now কেতিয়া হ'ব এক্সামটো GS paper 1 set 1 29 April set 2 29 April তেনেকৈ 29 April 6 May 13 May 20 May 17 May 3rd June এনেকৈ আপোনালোকক যিখিনি কোৱেশ্চন পাছ এইখিনি আপোনালোক কোৱেশ্চন পাৰ আপলোড কৰা হৈ যাব আৰু ইয়াৰে মডেল আনসাৰ লগে আপোনালোকক এড কৰি দিব আৰু এই যিবিলাক কোৱেশ্চন আনসাৰ আছে এইবিলাক সকলোবিলাক আমাৰ আপোনালোক মানে এক্সপাৰ্টে এই আনসাৰছ বিলাক লিখি উলিয়াইছে ঠিক আছে সো গাইস ইয়াতে মই আৰু এটা কথা কওঁ হেতু হৈছে যে যদিহে আপোনালোকে আমাৰ APSC ফাউন্ডেশন ব্যাচটো যদি জয়েন হ'বলৈ বিচাৰে তেতিয়া হলে এই দুইটা ব্যাচৰ যিকোনো এটা জয়েন হ'ব পাৰে কোড Y704 যদি ইউজ কৰে এট্ৰাকটিভ ডিসকাউন্ট ইয়াতে লাভ কৰিব ঠিক আছে ইয়াৰ লগতে DHS যি সকলে ক্লিয়াৰ কৰিছে তেওঁলোকে just at rupees 199 আপোনালোকে সম্পূৰ্ণ ভিডিও কোৰ্সটো আপোনালোকে পাই আছে ঠিক আছে ইয়াৰ লগতে যদি বুককিট আপোনালোকে নিজাকে লব বিচাৰিছে তেতিয়া হলে APDCL ৰ বুককিট সিভিল সাৰ্ভিসৰ বুককিট SSC বুক সম্পূৰ্ণ ইয়াতে আপোনালোকে পাই যাব ঠিক আছে যদিহে মোৰ লগত আপোনালোকে ডাইৰেক্টলি কন্টাক্ট কৰিব বিচাৰিছে তেতিয়া হলে এই যেটো QR কোড আছে এই QR কোডটো স্ক্যান কৰি মোৰ লগত আপোনালোকে ডাইৰেক্ট কানেক্ট হ'ব পাৰে যত সম্পূৰ্ণ বিনামূলীয়াকৈ মই মোৰ PDF বিলাক আপোনালোকক প্ৰভাইড কৰিম আৰু যদিহে মোক বিচাৰিছে মোক কন্টাক্ট কৰিব কাৰণ তেতিয়াহলে এই যেটো মেইল আইডি দিয়া আছে সেই মেইল আইডিটো আপোনালোকে গৈ কিনে কন্টাক্ট কৰিব পাৰে ঠিক আছে সো যদিহে ভিডিওটো চাই ভাল পায় লাইক কৰিব শেয়াৰ কৰিব কমেন্টত আপোনালোকৰ কোৱেৰিজ বিলাক সুধিব পাৰিব যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিব that's all for today thank you everyone bye bye good night